নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ টু জব চেনেলৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। টু জব চেনেলৰ জৰিয়তে আমি অসম তথা ভাৰতৰ চৰকাৰী বেচৰকাৰী চাকৰি বিজ্ঞাপন আলোচনা কৰোঁ। আজিও ঠিক তেনেধৰণে অসম চৰকাৰৰ এটা বিশেষ বিজ্ঞাপন লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বিজ্ঞাপনটোৰ সবিশেষ বিতংকৈ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, আপুনি যদি আমাৰ চেনেলৰ প্ৰথমবাৰলৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধু বান্ধৱীসকল, আহক ভিডিঅ'টো। বন্ধু বান্ধৱীসকল, আজি মই যিটো বিজ্ঞাপন লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ, বিজ্ঞাপনটো অসম বিধানসভাৰ পৰা আহিছে। গতিকে আপোনালোকে চাওক, ইয়াতে কি কি পদ আছে, কিমান কোৱালিফিকেশ্যন লাগিব, সকলোখিনি মই আপোনালোকক বিতংকৈ জনাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, আমাৰ আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ কিছুমান পদ খালী হৈ আছে। পদসমূহৰ কাৰণে বিজ্ঞাপনটো আপোনালোকক মই দেখাব বিচাৰিছোঁ। ইয়াতে যিখিনি পদ আছে, পদসমূহ আপোনালোকে চাওক। প্ৰথম যিটো পদ আহিছে, ইয়াতে আপোনালোকে নিশ্চয় দেখা পাইছে। এইটো চাওক আপোনালোকৰ নেম অফ পোষ্ট আৰু ইয়াৰ দৰমহাটো ইয়াতে দেখুওৱা হৈছে। আৰু পদসমূহ কেটেগৰী ৱাইজত ভাগ কৰা আছে, আপোনালোকে সকলোখিনি চাই ল'ব পাৰিব। প্ৰথমটো আছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2। প্ৰথম যিটো পদ আছে এইটো ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 পদ আছে। এই পদটোৰ কাৰণে আপোনালোকৰ ইয়াতে দৰমহাটো দেখুওৱা হৈছে। যিটো স্কেল পে 22,000 টকাৰ পৰা আৰম্ভ হৈছে। স্কেল পেটো 22,000 টকাৰ পৰা আপোনালোকক 97,000 টকালৈকে স্কেল পেটো হ'ব। আৰু ইয়াৰে গেট পেটো থাকিব 9,400 টকা। আৰু আপোনালোকৰ পে'মেণ্টটো হ'ব 3 পে'মেণ্ট হ'ব। আৰু ইয়াৰ কাৰণে পদ আছে এটা। এই পদটো আনৰিজাৰ্ভ পদ আছে। এইটো আপোনালোকে দেখা পাইছে, আনৰিজাৰ্ভত পদ আছে এটা। এইটো হৈছে আমাৰ প্ৰথমটো পদ। আৰু আমি ছেকেণ্ড পদটোলৈ আহিছোঁ। ছেকেণ্ডটো পদ আপোনালোকে চাওক। 2 নম্বৰ যিটো পদ, এইটো হৈছে ষ্টেন'গ্ৰাফাৰ গ্ৰেড 2ৰ পদ হয়। এইটো পদৰ কাৰণে ইয়াৰো এটা পদে আছে, আনৰিজাৰ্ভত এটা পদ আছে। এইটো আপোনালোকে নিশ্চয় দেখা পাইছে। আৰু ইয়াতে দৰমহাটো আপোনালোকৰ 22,000 টকাৰ পৰা 97,000 টকালৈকে স্কেল পে প্লাছ গেট পে থাকিব আপোনালোকৰ 9,400 টকা। এইটো ছেকেণ্ড পদটো। আৰু যিটো থাৰ্ড পদ আছে, থাৰ্ড পদটো আপোনালোকে এইটো নিশ্চয় দেখা পাইছে, লেংগুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2। ইয়াৰো আপোনালোকৰ স্কেল পেটো 22,000 টকাৰ পৰা 97,000 টকালৈকে হ'ব, প্লাছ আপোনালোকৰ 9,400 টকা গ্ৰেড পে থাকিব। আৰু ইয়াৰো এটা পদ আছে, এইটো পদো আনৰিজাৰ্ভত আছে। আৰু নেক্সট যিটো পদ আছে, এইটো হৈছে LD এছিষ্টেণ্টৰ পদ আছে, এটা আনৰিজাৰ্ভত আছে, এটা পদেই আছে। ইয়াৰ দৰমহাটো আপোনালোকে চাওক, স্কেল পেটো 14,000 টকাৰ পৰা 70,000 টকালৈকে স্কেল পে হ'ব। আৰু গ্ৰেড পেটো হ'ব আপোনালোকৰ 8,700 টকা। আৰু ইয়াতে পে'মেণ্টটো 2 পে'মেণ্ট হ'ব। এইটো আপোনালোকে গম পালে। নেক্সট আমি আহোঁ 5 নম্বৰ যিটো পদ আছে। 5 নম্বৰ পদটো হৈছে ট্ৰান্সলেটৰ। ইয়াৰো এটা পদ আছে, আনৰিজাৰ্ভত দিয়া হৈছে এইটো পদ। আৰু ইয়াৰ স্কেল পেটো আপোনালোকৰ 14,000 টকাৰ পৰা 70,000 টকালৈকে হ'ব। আৰু গেট পেটো আপোনালোকৰ 8,700 টকা হ'ব। এইটো 5 নম্বৰ পদৰ কাৰণে। আৰু 6 নম্বৰ যিটো পদ আছে, এইটো হৈছে টাইপিষ্টৰ পদ আছে। ইয়াৰ টাইপিষ্টৰ পদ তিনিটা দিয়া হৈছে টোটেল। এটা হৈছে আপোনালোকৰ আনৰিজাৰ্ভত 2টা। আৰু এইটো কোন হেৰিয়ত আছে মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ। এইটো আছে আপোনালোকৰ ST হিলছত দিয়া হৈছে এটা পদ। ইয়াৰে টাইপিষ্টৰ কাৰণে এটা আপোনালোকৰ ST হিলছ আৰু 2টা আনৰিজাৰ্ভ, টোটেল 3টা পদ ইয়াতে টাইপিষ্টৰ পদ দিয়া হৈছে। ইয়াৰো দৰমহাটো 14,000 টকাৰ পৰা 70,000 টকালৈকে আপোনালোকৰ স্কেল পে হ'ব। আৰু গ্ৰেড পেটো ইয়াত থাকিব 6,200 টকা। এইটো টাইপিষ্টৰ কাৰণে। আৰু নেক্সট আমাৰ যিটো পদ আছে, এইটো হৈছে টাইপিষ্ট বড়ো লেংগুৱেজ চেলৰ কাৰণে দিয়া হৈছে।
ইয়াৰে এটা পদ আছে সেইটো আনৰিজাৰ্ভত দিয়া হৈছে। দৰমহাটো 14,000 টকাৰ পৰা 70,000 টকালৈকে আপোনালোকৰ স্কেল পে আৰু গ্ৰেড পে থাকিব আপোনালোকৰ 6,200 টকা। পে বেণ্ডটো 2 থাকিব। এইখিনি হ'ল পদ, এইখিনিয়ে পদ আছিলে। এই পদসমূহৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি লাগিব মই এইখিনি কথা এতিয়া আপোনালোকক জনাই দিব বিচাৰিছোঁ। আপোনালোকে দেখিছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া। ইয়াৰে ইলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰতিটোৰ পদৰ কাৰণে বেলেগ বেলেগ হয়। গতিকে মই প্ৰথমৰ পৰা আপোনালোকক এটা এটাকৈ দেখাই দিব বিচাৰিছোঁ। প্ৰথম যিটো পদ আছে ইংলিছ ৰিপৰ্টাৰ কাৰণে যিটো পদ, এইটো আপোনালোকে নিশ্চয় দেখা পাইছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 যিটো পদ। ইয়াৰ কাৰণে আপোনালোকক কি বিচৰা হৈছে বেচেলৰ ডিগ্ৰী আৰ্ট, ছায়েন্স বা কমাৰ্চ যিকোনোতে এটলিষ্ট 50% মাৰ্ক থাকিব লাগিব। এটলিষ্ট 50% মাৰ্ক আপোনালোকৰ হ'ব লাগিব। আৰু যদি আপোনালোকৰ OBC বা MOBC কেণ্ডিডেট হয় বা জেনেৰেল বা OBC বা MOBC কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকক 50% লাগিব। আৰু যদি আপোনালোক SC বা ST প্লেনৰ কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকক 45% লাগিব। আৰু ST হিলছৰ কাৰণে 40% মাৰ্ক হ'লে আপোনালোকে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। এইটো 1 নম্বৰ আপোনালোকৰ ক্ৰাইটেৰিয়া। 2 নম্বৰতে আছে আপোনালোকৰ ইয়াতে কেণ্ডিডেটৰ ষ্টেন'গ্ৰাফাৰ হ'ব লাগিব। ষ্টেন'গ্ৰাফি উইথ 120 ৱৰ্ড পাৰ মিনিটত হ'ব লাগিব। ফ্ৰম ITI পৰা আপোনালোকে এইটো চাৰ্টিফিকেট ল'ব লাগিব। এইটো চাৰ্টিফিকেট যদি আপোনালোকৰ আছে ITI যিটো ষ্টেন'গ্ৰাফাৰৰ 120 ৱৰ্ড পাৰ মিনিটত যদি আপোনালোকৰ চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে এইটো পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু এটা কোৱা হৈছে যে ইয়াতে কেণ্ডিডেট মাষ্ট 6 মান্থ অফ ডিপ্ল'মা বা চাৰ্টিফিকেট কম্পিউটাৰ প্ৰফিচিয়েঞ্চি। কম্পিউটাৰ প্ৰফিচিয়েঞ্চিৰ আপোনালোকৰ 6 মান্থৰ বা ডিপ্ল'মা বা চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। এইটো আছিলে আমাৰ 1 নম্বৰ যিটো ইংলিছ ৰিপৰ্টাৰ পদৰ কাৰণে হ'ল। নেক্সট আমাৰ 2 নম্বৰ আছে ষ্টেন'গ্ৰাফাৰ যিটো পদ, ইয়াৰ কাৰণেও আপোনালোকৰ বেচেলৰ ডিগ্ৰী লাগিব। আগৰ পদৰ গতে একেই। আৰ্ট, ছায়েন্স, কমাৰ্চত আপোনালোকৰ OBC বা MOBC বা জেনেৰেল কেণ্ডিডেটসকলে 50% লাগিব। SC আৰু ST প্লেনৰ কাৰণে 45% লাগিব। আৰু ST হিলছৰ কাৰণেও ইয়াতে আপোনালোকৰ 45%এই ধৰা হৈছে। এইকেইটা হৈ গ'ল। নেক্সট বাকী ক্ৰাইটেৰিয়াকেইটা আছে, আপোনালোকে এইকেইটা বিজ্ঞাপনটো চাই ল'ব পাৰিব। মই অফিচিয়েল ৱেবছাইটটো আপোনালোকক জনাই দিম। আপোনালোকে এইকেইটা কোৱালিফিকেশ্যনটো আপোনালোকে চাই ল'ব পাৰিব। নেক্সট আছে আমাৰ লেংগুৱেজ ৰিপৰ্টাৰ যিটো পদ আছে ইয়াৰ কাৰণেও আপোনালোকৰ বেচেলৰ ডিগ্ৰী লাগিব। আৰ্ট, ছায়েন্স, কমাৰ্চত OBC MOBC বা জেনেৰেল কেণ্ডিডেটসকলে 50%ত হ'ব লাগিব। আৰু যিসকল SC বা ST প্লেন বা ST হিলছৰ হয় তেওঁলোকে 45% মাৰ্ক ইয়াতে লাগিব। আৰু লগতে ষ্টেন'গ্ৰাফাৰ আপোনালোকৰ থাকিব লাগিব। ষ্টেন'গ্ৰাফাৰো আছে। আৰু এইটো আপোনালোকে কম্পিউটাৰ চাৰ্টিফিকেটো লাগিব। এইখিনি আপোনালোকে চাই ল'ব পাৰিব। নেক্সট যিটো LD এছিষ্টেণ্টৰ পদ আছে, LD এছিষ্টেণ্ট পদৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'ব লাগিব আৰ্ট, ছায়েন্স, কমাৰ্চত। ইয়াতে 50% মাৰ্ক জেনেৰেল OBC বা MOBCৰ কাৰণে, আৰু 45% মাৰ্ক SC আৰু ST প্লেনৰ কাৰণে, আৰু 40% মাৰ্ক ST হিলছৰ কাৰণে ইয়াতে ধাৰ্য কৰি দিয়া হৈছে। আৰু নেক্সট আপোনালোকৰ ট্ৰান্সলেটৰ যিটো পদ আছে ইয়াৰ কাৰণেও আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'ব লাগিব আৰ্ট, ছায়েন্স, কমাৰ্চত। পাৰ্চেণ্টেজটো ঠিক তেনেধৰণে আগৰকেইটাৰ ধৰণে একেই থাকিব। আপোনালোকে এইটো বিজ্ঞাপনটোত চাই ল'ব পাৰিব। গোটেইকেইটা বস্তু ইয়াতে উল্লেখ কৰা আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু নেক্সট যিটো টাইপিষ্টৰ পদ আছে, টাইপিষ্টৰ পদৰ কাৰণে আপোনালোকৰ HS বিচৰা হৈছে। HS বা HS ইকুইভেলেণ্ট আৰ্ট, ছায়েন্স, কমাৰ্চ যিকোনোতে হ'লেই হ'ব। আৰু 45% মাৰ্কছ জেনেৰেল OBC আৰু MOBCৰ কাৰণে দিয়া হৈছে। আৰু 40% মাৰ্ক SC আৰু ST প্লেনৰ কাৰণে, আৰু লগতে ST হিলছৰ কাৰণেও ইয়াতে হাই ছেকেণ্ডেৰীত দিয়া হৈছে। ইয়াতে বেচেলৰ ডিগ্ৰী বিচৰা হোৱা নাই, ইয়াতে HS পাছ বিচৰা হৈছে, অৰ্থাৎ 10+2 অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ বিচৰা হৈছে। আৰু আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা DTP চাৰ্টিফিকেট 6 মান্থৰ ইয়াতে বিচৰা হৈছে। এইটো আপোনালোকে চাই ল'ব পাৰিব। ইংলিছ এণ্ড আছামিজ দুইটাতে। এইটো টাইপিষ্টৰ পদৰ কাৰণে। নেক্সট আছে আপোনালোকৰ যিটো টাইপিষ্টৰ বড়ো লেংগুৱেজৰ আছে, ইয়াৰ কাৰণেও হাই ছেকেণ্ডেৰী বিচৰা হৈছে। হাই ছেকেণ্ডেৰী
পাছ হ'ব লাগিব ইন বড়ো লেংগুৱেজ। বড়ো লেংগুৱেজত হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব। এটলিষ্ট 40% মাৰ্ক ইয়াতে থাকিব লাগিব। আৰু 6 মান্থৰ আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা ইয়াতে বিচৰা হৈছে। আৰু বড়ো লেংগুৱেজ ডিপ্ল'মা আপোনালোকৰ DTP থাকিব লাগিব। বড়ো লেংগুৱেজৰ আপোনালোকৰ DTP চাৰ্টিফিকেট থাকিব লাগিব, এইটো আপোনালোকক বিচৰা হৈছে। ইয়াৰ পিছতে আমি আহোঁ এজৰ কথালৈ। এজটো আপোনালোকৰ ইয়াতে 21ৰ পৰা দিয়া হৈছে, 21ৰ পৰা 40লৈকে দিয়া হৈছে। 21ৰ পৰা 40 বছৰ বয়সলৈকে এই পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এজৰ ৰিলেক্সেশ্যনো আপোনালোকে পাব। OBC আৰু MOBC সকলে 3 বছৰ ৰিলেক্সেশ্যন পাব। SC ST প্লেন ST হিলছসকলে 5 বছৰ ৰিলেক্সেশ্যন ইয়াতে পাব। এইটো হ'ল। ইয়াৰ পিছত আছে আপোনালোকৰ ইয়াতে মোড অফ চিলেকশ্যন, কেনেধৰণে চিলেকশ্যন হ'ব আৰু আপোনালোকৰ যিহেতু এক্সাম হ'ব, এক্সামবিলাক কেনেকুৱা হ'ব, টেষ্টবিলাকৰ বিষয়ে ইয়াতে দিয়া আছে, আপোনালোকে চাব পাৰিব। গ্ৰেড আপোনালোকৰ যিটো ইংলিছ ৰিপৰ্টাৰ পদ আছে, ইংলিছ ৰিপৰ্টাৰ পদৰ কাৰণে এইটো টেষ্ট আপোনালোকৰ চিলেবাছটো দিয়া হৈছে। এইটো চিলেবাছটো আপোনালোকে দেখিছে এই চিলেবাছটো চাব। স্পীড টেষ্টটো হ'ব আপোনালোকক, এইকেইটা হ'ব, গোটেইকেইটাতে হ'ব। ষ্টেন'গ্ৰাফাৰটো হ'ব আৰু লেংগুৱেজ ৰিপৰ্টাৰটো হ'ব। এইকেইটা গোটেইকেইটাৰ কাৰণে এইটো চিলেবাছ হ'ব। আৰু LD এছিষ্টেণ্টৰ কাৰণে, LD যিটো এছিষ্টেণ্টৰ পদ আছে, ইয়াৰ কাৰণে চিলেবাছটো হ'ব এইটো। আৰু ইয়াৰ ৰিটেন টেষ্ট হ'ব, এইটো ৰিটেন টেষ্ট হ'ব। আৰু কম্পিউটাৰ টেষ্টটো ইয়াতে হ'ব। আৰু ট্ৰান্সলেটৰ পদ যিটো আছে, ট্ৰান্সলেটৰ পদৰ কাৰণে এইটো তাৰ তলত যিটো দিয়া হৈছে দেখা পাইছে আপোনালোকে, এইটো আপোনালোকৰ চিলেবাছ হ'ব। আৰু ৰিটেন টেষ্ট হ'ব আপোনালোকৰ ইয়াতে, আৰু কম্পিউটাৰ প্ৰেক্টিকেলো ইয়াতে টেষ্ট হ'ব। টাইপিঙৰো ঠিক তেনেধৰণেই হ'ব। টাইপিঙৰ কাৰণে আপোনালোকৰ আছামিজ আৰু ইংলিছ লেংগুৱেজটো আহিব আৰু কম্পিউটাৰ প্ৰেক্টিকেল হ'ব ডাইৰেক্ট ইয়াৰে। আৰু যিটো টাইপিঙৰ যিটো আছে, এইটো বড়ো লেংগুৱেজৰটো, তাৰ বড়ো লেংগুৱেজৰ টাইপিং কৰিব দিয়া হ'ব। ইয়াতে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব ডাইৰেক্ট। এইকেইটা আপোনালোকে এইটো নিশ্চয় বুজি পালে। আৰু এতিয়া আমি আহোঁ এপ্লাই কেনেধৰণে কৰিব। আপোনালোকে এপ্লাই কৰিবলৈ হ'লে ইয়াতে আপোনালোকৰ 28 অক্টোবৰৰ পৰা অনলাইন আবেদন আৰম্ভ হৈ গৈছে। আপোনালোকে এইটো দেখা পাইছে, 28 অক্টোবৰৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে। গতিকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এই অনলাইনটো আপোনালোকৰ আবেদন চলিব 18 নৱেম্বৰলৈকে অনলাইন আবেদন চলিব। গতিকে আপোনালোকে আজি যিহেতু 28 অক্টোবৰ, গতিকে আপোনালোকে হাতত টাইম আছে, 20 দিন টাইম আছে। 18 নৱেম্বৰলৈকে দিয়া হৈছে। গতিকে আপোনালোকে এইকেইটা ডেটৰ ভিতৰত অনলাইন আবেদনটো কৰি ল'ব পাৰিব। এই অনলাইন আবেদন কৰিবলৈ আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত যাব লাগিব। মই আপোনালোকক অফিচিয়েল ৱেবছাইটটো দেখাই দিব বিচাৰিছোঁ। আপোনালোকে সেই অফিচিয়েল ৱেবছাইটত যাব, গৈ তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। এইটো আপোনালোকে অফিচিয়েল ৱেবছাইটটো আপোনালোকে ইয়াতে চাওক, www.assamvidhansabha.org। এই ৱেবছাইটত যাব, তাতে গ'লে আপোনালোকে বিজ্ঞাপনটো পাই যাব। আৰু কিমান কি লাগে সকলোখিনি কথা আপোনালোকে তাৰ পৰা জানি ল'ব পাৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ যিখিনি ডকুমেণ্টছ প্ৰয়োজন হ'ব, ডকুমেণ্টছসমূহৰ বিষয়ে আপোনালোকে ইয়াতে দেখা পাব। এইটো টেকনিকেল ৰিকুইপমেণ্ট বুলি এটা অপশ্যন পাব আপোনালোকে। ইয়াতে যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ টেকনিকেল ৰিকুইপমেণ্টৰ বস্তুখিনি আহি যাব। আপোনালোকে ইয়াতে চাই ল'ব পাৰিব, ফটো কি লাগিব, ছিগনেচাৰ কেনেকুৱা লাগিব, নেক্সট আপোনালোকৰ আধাৰ কাৰ্ড, ডকুমেণ্ট বা ছেশ্যন টাইম আউট, এইখিনি সকলোখিনি কথা ইয়াতে আপোনালোকক দিয়া হ'ব। সকলোখিনি আপোনালোকে চাই ল'লে সকলোখিনি কথা ভালধৰণে জানিব পাৰিব। থেংক ইউ।